নমস্কাৰ মই ঋতুস্মিতা সমগ্ৰ বিশ্বতে সাংবাদিক আৰু সংবাদকৰ্মীয়ে বাতৰি প্ৰচাৰৰ নামত নিজৰ প্ৰাণ বিসৰ্জন দিব লগা কথাটো একেবাৰেই নতুন কথা নহয় পূৰ্বৰে পৰাই সত্য বাতৰি প্ৰচাৰ কৰাৰ নামত সাংবাদিকসকলক হত্যা কৰাৰ ঘটনা সময়ে সময়ে পোহৰলৈ আহি থাকে ফ্ৰীডম অৱ প্ৰেছক ধ্বংস কৰি সাংবাদিকসকলক মৃত্যুৰ গৰাহলৈ ঠেলি দিয়া এই ঘটনাসমূহ সময়ৰ লগে লগে বৃদ্ধি হোৱাহে দেখা গৈছে ৰিপৰ্টাৰ্ছ উইডাউট বৰ্ডাৰ বা আৰ ডব্লিউ বিৰ শেহতীয়া এক ৰিপৰ্ট অনুসৰি দুহেজাৰ বিশত সমগ্ৰ বিশ্বত সাংবাদিক আক্ৰমণ কৰাৰ ঘটনা অত্যাধিক বৃদ্ধি পায় আৰু এই হিচাপত প্ৰায় চৌৰাশী শতাংশ বৃদ্ধি পোৱা দেখা যায় আচৰিত কথাটো এইটোহে যে ইয়াৰে আঠষষ্ঠি শতাংশ সাংবাদিকৰ হত্যা পৃথিৱীৰ সংঘৰ্ষ প্ৰধান অঞ্চলৰ বাহিৰত সংঘটিত হৈছে আৰ ডাব্লিউ বি এ দাবী কৰা অনুসৰি দুহেজাৰ বিছৰ বছৰটোত অতি কমেও পঞ্চাছজন সাংবাদিকক হত্যা কৰা হৈছে যাৰ ভিতৰত অধিকাংশকে সংঘটিত অপৰাধ ভ্ৰষ্টাচাৰ আৰু পৰিৱেশ সুৰক্ষাৰ বিষয়সমূহত মাত মতাৰ বাবেই হত্যা কৰা হৈছিল উল্লেখ যে দুহেজাৰ ঊনৈছ চনত মৃত্যু হোৱা সাংবাদিকৰ সংখ্যা আছিল তেপন্নজন কিন্তু দুহেজাৰ বিছ চনত কৰনা মহামাৰীৰ বাবে অধিকাংশ সাংবাদিকে কৰ্মক্ষেত্ৰৰ পৰা বিৰত আছিল তাৰ পাছতো দুহেজাৰ বিছ চনটোত পঞ্চাছজনকৈ অধিক সাংবাদিকৰ মৃত্যু হোৱাৰ ঘটনাই শংকিত কৰি তুলিছে বিশ্বৰ সাংবাদিক আৰু সংবাদ জগতখনক ইয়াৰ ভিতৰত মেক্সিকো দেশখনক সংবাদকৰ্মীৰ বাবে আটাইতকৈ ভয়ানক বুলি চিনাক্ত কৰা হৈছে মেক্সিকোৰ পাছতে এই ৰিপ'ৰ্টত ক্ৰমে ইৰাক আফগানিস্তান ভাৰত আৰু পাকিস্তানক সাংবাদিকৰ বাবে বিশ্বৰ ভিতৰত ভয়ংকৰ সংবেদনশীল দেশ বুলি উল্লেখ কৰা হৈছে ৰিপৰ্ট অনুসৰি নিচাযুক্ত পদাৰ্থৰ বেপাৰৰ লগত বিশ্বৰ বহু নেতা মন্ত্ৰীৰ হাত থাকে ফলত এনে নিচাযুক্ত দ্ৰব্যৰ বিৰুদ্ধে সংবাদ প্ৰস্তুত কৰিলেই সাংবাদিকসকলে নিজৰ প্ৰাণ হেৰুৱাবলগীয়া হয় মেক্সিকোত এই বৰ্বৰ হত্যাকাণ্ডবোৰৰ ওপৰত আজিলৈ কোনো ধৰণৰ তদন্ত গ্ৰহণ কৰা দেখা নগ'ল আনহাতে আৰ ডাব্লিউ বিৰ ৰিপৰ্ট অনুসৰি এই বছৰটো তিনিশ আশীজন সাংবাদিকক জেললৈ প্ৰেৰণ কৰা হ'ল তাৰে ভিতৰত বছৰটোত চৈধ্যজন কৰোণা ভাইৰাছৰ সত্য তথ্য পোহৰলৈ অনাৰ অপৰাধতে জেললৈ যাবলগীয়া হৈছিল উল্লেখযোগ্য যে পেৰিছস্থিত ৰিপৰ্টাৰ উইডাউট বৰ্ডাৰ্ছ সংগঠনটো এটা সামাজিক সংগঠন যিটো সংগঠনে প্ৰতিবছৰে সমগ্ৰ বিশ্বত সাংবাদিকৰ ওপৰত হোৱা অত্যাচাৰ আৰু হত্যাসমূহ আনহাতে এই কথা মন কৰিবলগীয়া যে দুহেজাৰ বিশৰ আৰ ডাব্লিউ বি ৰীপত প্ৰকাশ পোৱা অনুসৰি ফ্ৰীডম অৱ প্ৰেছৰ অৰ্থাৎ সংবাদকৰ্মীৰ স্বাধীনতাৰ ক্ষেত্ৰত ভাৰতৰ স্থান বিশ্বৰ এশ আশীখন দেশৰ ভিতৰত এশ চল্লিছ নম্বৰলৈ পিছুৱাইছে লগতে ভাৰতৰ সাংবাদিকসমূহে ব্যক্তিগত হিংসা আৰক্ষীৰ হিংসা নক্সালবাদীৰ হিংসা সংগঠিত অপৰাধী আৰু ৰাজনৈতিক নেতাসকলৰ দ্বাৰা উৎপীড়নৰ বলি হৈ আছে বুলি ৰিপৰ্টত প্ৰকাশ কৰা হয় ৰিপৰ্টত এইটোৱে উল্লেখ কৰা হৈছে যে দুহেজাৰ ঊনৈছৰ লোকসভা নিৰ্বাচনৰ সময়ত বিজেপি কৰ্মীৰ দ্বাৰা বহুসংখ্যক সাংবাদিকক আক্ৰমণ কৰা হৈছিল এতিয়া উল্লেখযোগ্য কথাটো এইটোহে যে লাহে লাহে ধ্বংস হৈ অহা নিৰপেক্ষ সাংবাদিকতাৰ ধৰ্মটোক যিসকল নিষ্ঠাবান সংবাদকৰ্মীয়ে ৰক্ষা কৰি আছে তেওঁলোকো যদি উৎপীড়ন আৰু হত্যাৰ সন্মুখীন হয় তেনেহ'লে সংবাদ গোষ্ঠীসমূহত নিৰপেক্ষতা আহিব ক'ৰ পৰা আৰু সংবাদগোষ্ঠী নিৰপেক্ষ নহ'লে দেশৰ সমাজ ব্যৱস্থা নিৰপেক্ষ হ'ব কেনেকৈ সেয়াহে বৰ্তমানৰ অতিশয় প্ৰয়োজনীয় প্ৰশ্ন হৈ পৰিছে চাই থাকিব দ্য ক্ৰছকাৰ